সবকে একদম ফ্ৰণ্টত ফালতো আসাম টকছে বোলে কিবা নিউজ কৰিছে বোলে মই সবকে একদম ফ্ৰণ্টত ফালতো মই কাকো নেৰো কিবা জুবিন মহোৎসৱ লৈ বানপানী যে পইচা উঠাইছিলো সেই পইচা লৈ পেলাই জুবিন মহোৎসৱ কৰিছে বুলি কৈছে জুবিন গাৰ্গ ইমান ভিখাৰী হোৱা নাই স্ট্ৰেট কৈছো আসাম টকছ আছে চাগে এনেকুৱা নিউজ কৰিব নাপায় মোক জেং কৰিলে মই জেং কৰিম কিন্তু চিধা কথা জুবিন মহোৎসৱ মই পতা নাই মোৰ ফ্ৰেণ্ড মোৰ অনুৰাগীয়ে পাতিছে প্লিজ ডোন্ট ডিস্টার্ব মি কিন্তু মোৰ প্ৰথম প্ৰেমৰ ষ্টৰিটো এইটোৱে আৰু মানে সেই প্ৰেমে মানে আপোনাক অলপ হ'লেও মনত তেতিয়া আপোনাৰ এটা হেৰি সৰু কালৰ নষ্টালজিক এইটো কথা খুব ক্ল'জ ফ্ৰেণ্ডছ আছিলোঁ আমি আৰু মই এনে সৰুৰ পৰা ৰোমাণ্টিক আছিলোঁ চ' মই ফিল কৰিছিলোঁ মানে ভাল পোৱাটো তেনেকুৱা এটা বস্তু আছে বুলি আৰু পিছলৈ লাহে লাহে যেতিয়া ডাঙৰ হৈ আহিলোঁ তেতিয়া ফিল কৰি যে হয় সেইটো আচলতে ভাল পোৱা আছিল গতিকে আমি সেই গীতটো শুনিব পাৰোঁ যিটো গীত আপুনি প্ৰথম প্ৰেমত আপুনি যিটো গীত হেৰি কৰিছিল কিন্তু গানটো মই বহুত পিছত লিখিছোঁ একবিংশ শতিকাৰ প্ৰেম কাহিনী ৰুমালৰে ভাজতে স্মৃতিৰে ৰেঙনি একবিংশ শতিকাৰ মোৰ কাহিনী ৰুমালৰে সাঁচতে স্মৃতি হৈ মৰমি ৰুমালৰ ভাজে ভাজে দুখৰে বিৰণি ৰুমালত কাহিনী ৰুমালত জীৱনী ৰুমালত ঘুমুৰীয়া ৰুমালত চুপনি ৰুমাল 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 এখন ৰঙা ৰুমাল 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 আজিৰ এটা ৰুমাল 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 এখন ৰঙা ৰুমাল গতিকে প্ৰেমৰ সজীৱ স্মৃতিত আপুনি ইমান সুন্দৰ গীত এতিয়া আমাক দিলে উপহাৰ তাৰ কাৰণে ধন্যবাদ কিন্তু আপুনি সামাজিক কাম কাজতো যথেষ্ট ব্যস্ত হৈ পৰিছে গতিকে কেনেদৰে আপুনি কি কামত আগভাগ লৈছে বা কি কৰিছে আচলতে মই কিবা এটা অৰ্গেনাইজেশ্যনত লাগি আছোঁ এজ এ প্ৰেচিডেণ্ট এটা আছে ডেষ্টিনেশ্যন বুলি অটিষ্টিক চিলড্ৰেনৰ মানসিকভাৱে প্ৰতিবন্ধী শিশুসকলৰ আছে তাত প্ৰায় 100ৰ ওপৰৰ ল'ৰা ছোৱালী আছে আৰু তেওঁলোকৰ কাৰণে কাম কৰি আছোঁ তাত পবিত্ৰ মাৰ্ঘেৰিটাও আছে এজ এ ভাইচ প্ৰেচিডেণ্ট আৰু বহুত ডাঙৰ মানুহ জড়িত হৈ আছে আৰু সেই প্ৰতিষ্ঠানটোৰ কাৰণে লাগি আছোঁ যাতে তেওঁলোকক আৰু সুবিধা দিব পাৰি ল'ৰা ছোৱালীখিনি আৰু যোৱা বছৰ আমি এটা ইণ্টাৰেষ্টিং বস্তু কৰিছিলোঁ গছপুলি এডপশ্যন গছপুলি এটা এডপ্ট কৰিব পাৰি কোনো মানুহে তেতিয়া আমি এখন গ্ৰীণ চাৰ্টিফিকেট দিওঁ চ' তেনেকুৱা নতুন নতুন প্লেন লৈ পেলাই কাম কৰি আছোঁ